হেল্ল' এভৰিৱান সকলোকে নমস্কাৰ জনাইছোঁ আৰু মই সীমা ডেকাই আপোনালোক সকলোকে পুনৰবাৰ মেজেষ্টিক একাডেমীৰ অন্য এটি ক্লাছলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ ভালেই আছে আৰু লগতে নিজৰ পঢ়া শুনাও খুব ধুনীয়াকৈ কৰি আছে। আমাৰ যিহেতু আপোনালোকে গমেই পাইছে মই যোৱাটো ক্লাছতো কৈছোঁ এতিয়া আৰু আমাৰ পৰীক্ষাৰ বাবে ভাল ধৰণে আমি প্ৰস্তুতি কৰিবৰ হ'ল কাৰণ যিহেতু ফেব্ৰুৱাৰীৰ 1 তাৰিখতে পৰীক্ষাটো অনুষ্ঠিত হ'বলৈ গৈ আছে অৰ্থাৎ JAA কথা কৈছোঁ। চ' এই পৰীক্ষাটো যিহেতু অনুষ্ঠিত হ'বলৈ গৈ আছে মাজত আমাৰ হাতত মানে বহুত বেছি সময় নাই। আমি অকণমান বেছিকৈ প্ৰেক্টিচ কৰিব লাগিব গোটেইখিনি বস্তু। যদি কোনোবাই কনচেপ্ট চোৱা নাছিলে এতিয়াও সময় আছে। এই এমাহ আপোনালোকে কনচেপ্টখিনি ভাল ধৰণে ক্লিয়াৰ কৰক, তাৰপিছত আপোনালোকে MCQsখিনি প্ৰেক্টিচ কৰিব, লগতে যিখিনি বস্তু পঢ়িছিলে সেইখিনি ৰিভাইজ কৰিব। চ' আজি আমাৰ ক্লাছত দেখিবলৈ পাইছে যে স্পৰ্টছ ৰিলেটেড কুৱেশ্যন আমি অকণমান পঢ়িম। স্পৰ্টছ আমি খেলৰ লগত জড়িত আমি বহুখিনি কুৱেশ্যন দেখা পাওঁ। যিহেতু লাষ্ট যিটো JAA পৰীক্ষা হৈছিলে আপোনাৰ 2023 যোনটো হৈছিলে সেই পৰীক্ষাটোত আপোনালোকে স্পৰ্টছ ৰিলেটেড কুৱেশ্যন 3টা নে 4টামান সম্ভৱতঃ 3টা আহিছিলে। চ' সেই 3টা নে 4টা কুৱেশ্যন আহিছিলে আপোনাৰ এৱাৰ্ডৰ লগত ৰিলেটেড এটা কুৱেশ্যন আহিছিলে কিহৰ লগত জড়িত, এই শব্দটো কিহৰ লগত জড়িত, এই ধৰণৰ আমি কুৱেশ্যন দেখা পাইছিলোঁ। গতিকে সেইকাৰণে মই ভাবিছোঁ আপোনালোকক স্পৰ্টছ ৰিলেটেড কিছুমান কুৱেশ্যনো কৰাও কাৰণ খেলৰ লগত জড়িত কুৱেশ্যন আপোনালোকে প্ৰত্যেকটো পৰীক্ষাতে দেখিব। প্ৰত্যেকটো পৰীক্ষাতে আপোনালোকে স্পৰ্টছৰ কিবা নহয় কিবা কুৱেশ্যন আপোনালোকে দেখিবই। সেইকাৰণে মই ভাবিছোঁ আপোনালোকৰ কাৰণে এই ক্লাছটো লৈ অহা হওক আৰু মই ভাবোঁ এই ক্লাছটো আপোনালোকক যথেষ্টখিনি ইয়াৰ পৰা আপোনালোকে লাভদায়ক হ'ব। আৰু আপোনালোকে যদি এই ক্লাছটোৰ PDF বিচাৰে তেতিয়াহ'লে আমাৰ যোনটো মেজেষ্টিক একাডেমীৰ এপ হয় সেই এপটো আপোনালোকে ডাউনলোড কৰিব আৰু তাতে গোটেইখিনি PDF আপোনালোকে পাই যাব। আৰু আমাৰ এইটো টেলিগ্ৰাম চেনেল মেজেষ্টিক একাডেমীৰ এইটোতো আপোনালোকে জইন হ'ব পাৰে ফৰ কাৰেণ্ট এফেয়াৰ্ছ এণ্ড ক্লাছ ৰিলেটেড আপডেট, আৰু লগতে কুইজবোৰো আপোনালোকে পাব। চ' ফাৰ্ষ্ট কুৱেশ্যন, so Eisenhower Cup is associated with which among the following sports? So এই এৱাৰ্ডটো, এই কাপটো কিহৰ লগত, এৱাৰ্ড মিনছ কাপটো কিহৰ লগত প্ৰাইজটো জড়িত? ইয়াৰে চেছ, গল্ফ, টেনিছ, ফুটবল। চ' ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব? বহুত বেছি দীঘলীয়া নকৰোঁ, ইয়াৰে শুদ্ধ উত্তৰটো হ'ব গল্ফ। কাৰণ এই লাষ্ট পৰীক্ষাটোত কিবা এটা এনেকুৱা কাপ ৰিলেটেডে কুৱেশ্যন দিছিলে, কোনটো খেলৰ লগত জড়িত এই প্ৰাইজটো, এনেকুৱাই কিবা ট্ৰফিটো, এনেকুৱা ধৰণৰে কুৱেশ্যন এটা দিছিলে। চ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব বি, অপশ্যন বি। নেক্সটটো ইয়াত দিছে ৰাংগস্বামী কাপ ইজ এছ'চিয়েটেড উইথ, কোনটো খেলৰ লগত এই এৱাৰ্ডটো জড়িত? অপশ্যন দিছে ফুটবল, গল্ফ, হকী নে ৰেচলিং। এতিয়া এইটো কাপ কিহৰ লগত জড়িত? এইটো আপোনাৰ হকীৰ লগত জড়িত। চ' অপশ্যন চিটো কি হ'ব ইয়াৰে শুদ্ধ? মই আপোনালোকক এক্সপ্লেইন ইয়াতে কৰি দিছোঁ ধুনীয়াকৈ যে গল্ফ যদি চোৱা ইয়াতে টুৰ্ণামেণ্টছ কিহৰ লগত কোনটো ৰিলেটেড সেইখিনিও মই গোটেইখিনি দি দিছোঁ। গল্ফ খেলৰ লগত কি কি কাপ জড়িত হৈছে, ৰাইডাৰ কাপটো আহিব পাৰে, ৱাকাৰ কাপৰ কথা কেতিয়াবা সুধিব পাৰে, আৰু এইটোতো মই ইতিমধ্যে আপোনালোকক এই কুৱেশ্যনটো দিলোৱে। হকীৰ লগত কেনেকুৱা কাপ তোমাৰ জড়িত হৈ আছে, আগা খান কাপ, ধ্যান চন্দ্ৰ ট্ৰফিটোৰ কথা সুধিব পাৰে, আপোনালোকে সেইটো চাই থৈ দিব। বাকী গোটেইখিনি যিখিনি ইম্পৰ্টেণ্ট আপোনালোকক দি থৈ দিছোঁ ইয়াতে ভাল ধৰণে মুখস্থ কৰিব। টেনিছৰ লগত এইটো আপোনাৰ টুৰ্ণামেণ্ট জড়িত, কোনটো কাপ জড়িত, এই ধৰণৰো কুৱেশ্যন আহিব পাৰে। চ' হোপমেন কাপ কিহৰ লগত জড়িত, ডেভিছ কাপটো আপোনালোকে এইটো হয়তো প্ৰায়ে আপোনালোকে পাইছে, ডেভিছ কাপ কিহৰ লগত জড়িত, উবাৰ কাপ কিহৰ লগত জড়িত, এই ধৰণৰ হয়তো আপোনালোকে কুৱেশ্যন প্ৰায়ে পায়। গতিকে এইখিনি বস্তু আপোনালোকে চাই থৈ দিব। নেক্সটটো এই মাত্ৰ যোনটো ক'লোঁ উইম্বলেডন ইজ ফেমাছ ফৰ, এইটো এটা টুৰ্ণামেণ্টছ হয়, কিহৰ লগত জড়িত? এই মাত্ৰ যিহেতু মই আপোনালোকক কৈয়ে দিলোঁ টেনিছৰ লগত জড়িত। অপশ্যন ডিটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব। নেক্সট কুৱেশ্যন, দ্য টাৰ্ম ড্ৰিবল ইজ এছ'চিয়েটেড উইথ হুইচ স্পৰ্টছ? চ' এই টাৰ্মটো কিহৰ লগত, ড্ৰিবলটো কিহৰ লগত জড়িত? আপোনাৰ ৰ'ব দেই, চৰি এক ছেকেণ্ড। চ' এই ড্ৰিবল, কাৰণ লাষ্ট পৰীক্ষাটোত আপোনালোকক এনেকুৱা এটা কুৱেশ্যনো দিছিলে স্পৰ্টছৰ, কি দিছিলে মই পাহৰি গ'লোঁ, যে এইটো শব্দ কোনটো খেলৰ লগত জড়িত। চ' আমি খেলবিলাকৰ লগত জড়িত কিছুমান শব্দ পাওঁ। ড্ৰিবল যোনটো যেতিয়া খেলুৱৈ মুভ কৰি থাকিব, তাৰপিছত ৰিপিটেডলি মানে বলটো তোমাৰ
বাউন্সিং হৈ থাকিব সো তেতিয়া সেই ৱৰ্ডটো ইউজ সেইটো ড্ৰিবল বুলি কোৱা হয় সো এইটো কিহৰ লগত জড়িত হয়তো ধৰিব পাৰিছে অপচন সি হৈ যাব বাস্কেটবল সো বাস্কেটবলৰ লগত জড়িত নেক্সট টু সুধিছে which country won the FIFA first world cup so very important question দেই এইটো যে FIFA world cupৰ লগত এনেকুৱা বিভিন্ন টুৰ্নামেন্টছ আপোনালোকৰ পৰীক্ষাবিলাকত আমি দেখা পাওঁ কোন চেম্পিয়ন হৈছিলে বা কোন ৰানাৰ্ছ আপ হৈছিলে কাৰ মাজত হৈছিলে ফাইনেল খেলখন বা কোনটো জেগাত অনুষ্ঠিত হৈছিলে এই ধৰণৰো আমি কোৱেশ্চন দেখা পাওঁ গতিকে FIFA world cup যেটো প্ৰথমটো 1930 চনত অনুষ্ঠিত হৈছিলে ইয়াৰে হোষ্ট কান্ট্ৰি আছিলে তোমাৰ উৰুগে সো অপচন সি টু উৰুগে হোষ্ট কান্ট্ৰিও আছিলে হোষ্টটো কৰিছিলে লগতে চেম্পিয়নো আছিলে আৰু ইয়াৰ লগত যদি চোৱা ইয়াৰ লগত তোমাৰ ফাইনেলখন খেলিছিলে আৰ্জেণ্টিনা ৰানাৰ্ছ আপ হৈছিলে আৰু মেইন চেম্পিয়ন হৈছিলে উৰুগে আৰু উৰুগে হোষ্ট কান্ট্ৰিও আছিলে কেতিয়াবা এনেকৈ সুধিব পাৰে ফাৰ্ষ্ট FIFA ৱৰ্ল্ড কাপ ক'ত হৈছিলে কেতিয়া হৈছিলে সেই ধৰণৰো কোৱেশ্চন সুধিব পাৰে নাইবা ফাৰ্ষ্ট চেম্পিয়ন এই ধৰণে সুধিব পাৰে নাইবা কাৰ লগত হৈছিলে খেলখন সেই ধৰণে সুধিব পাৰে গতিকে আপোনালোকে এইটো মনত ৰাখিব নেক্সট কোৱেশ্চন নেক্সট দিছে হু ইজ ন'ন এজ মাষ্টাৰ ব্লাষ্টাৰ সো মাষ্টাৰ ব্লাষ্টাৰ বুলি কাক কোৱা হয় এইটো আপোনালোকে চকু মুদি এনসাৰ ক'ব পাৰিব দিব পাৰিব অপচন কি হ'ব MS ধোনি এতিয়া এইকেইটা অপচন কিটাটো পঢ়াই থাকিব লগা নাই MS ধোনিকটো সকলোৱে খেল থাকিলে মাতিয়ে থাকে থালা মাহি হয়নে নাই গতিকে আপোনালোকে সেইখিনি দিলে হেতুটো ইজিলি আপোনালোকে ক'ব পাৰিব সো ইয়াতে মাষ্টাৰ ব্লাষ্টাৰটো আপোনালোকে ক'ব পাৰিব গড অফ ক্ৰিকেট হয় না শচীন তেণ্ডুলকাৰ সো অপচন সি টু শুদ্ধ হ'ব ইয়াৰ লগত ৰিলেটেড আহকচোন আমি দুটামান তথ্য জানিলো যে শচীন তেণ্ডুলকাৰ প্ৰথম গৰাকী খেলুৱৈ যোনে তোমাৰ কি পাইছে ফাৰ্ষ্ট তোমাৰ খেলৰ লগত জড়িত ব্যক্তি যোনে ভাৰত ৰত্ন এৱাৰ্ড লাভ কৰিবলৈ সক্ষম হৈছে এতিয়ালৈকে এগৰাকীয়ে খেলৰ লগত জড়িত ব্যক্তি অৰ্থাৎ খেলুৱৈ ভাৰত ৰত্ন লাভ কৰিছে তেওঁ হৈছে তোমাৰ তেখেত হৈছে তোমাৰ শচীন তেণ্ডুলকাৰ সো তেখেতৰটো কেতিয়াবা কোৱেশ্চনত সুধি দিব পাৰে যে প্ৰথম খেলুৱৈ কোন হয় ভাৰত ৰত্ন লাভ কৰা সেইটো তাৰ পিছত তেখেতৰ অটোবায়োগ্ৰাফিখনৰ কথা সুধিব পাৰে তেখেতৰ অটোবায়োগ্ৰাফিখন কি আছিলে প্লেইং ইট মাই ৱে ঠিক আছে তেখেতৰ যোনখন অটোবায়োগ্ৰাফি হয় সেইখনো কেতিয়াবা সুধিব পাৰে সো এই ৰিলেটেড আপোনালোকে তথ্যখিনি ভাল ধৰণে মনত ৰাখিব নেক্সট কোৱেশ্চন এবাৰ সুধিছে which athlete is known as the fastest man in the world চোৱা সবতকে fastest man বুলি কোৱা হৈছে কোন গৰাকী এথলেটক কোন গৰাকী খেলুৱৈক কোৱা হৈছিলে কাৰণ কোন গৰাকী দৌৰবিদ যদি সুধে তেখেত ইয়াতে অপচনটো মই বাৰু কৈ আছো অনলি 9.58 সেকেন্ডত তেখেতে 100 মিটাৰ যেটো ৰেস সেইটো তেখেতে জয় হ'বলৈ ৰেকৰ্ড কৰিছিলে 2009 নে 2008 ত হৈছিলে সেই মানে খেলটো মই এক্স্যাক্টলি ইয়াৰটো পাহৰি গৈছো সো তেতিয়া তেখেতে কি কৰিব সক্ষম হৈছিলে 100 মিটাৰ ৰেস যোনটো অনলি 9.58 সেকেন্ডত তেখেতে ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিলে আৰু তেওঁ হৈছে উসেইন বোল্ট সো অপচন কি হ'ব ডি টু ইয়াতে শুদ্ধ হ'ব নেক্সট কোৱেশ্চন এইবাৰ সুধিছে দ্য ৰাইডাৰ কাপ ইজ এছ'চিয়েটেড উইথ হুইচ স্পৰ্ট সো অলৰেডি মই আপোনালোকক অলপ আগত সেই লিষ্টখন দিছোৱে যে কোনটো ট্ৰফি কিহৰ লগত ৰিলেটেড এই ৰাইডাৰ ট্ৰফিটো মই দি দিলো সো ৰাইডাৰ ট্ৰফিটো কিহৰ লগত জড়িত সেইটো হৈছে গল্ফ অপচন এ টু হ'ব শুদ্ধ উত্তৰ নেক্সট কোৱেশ্চন which sports uses the term free throw এই কোনটো খেলৰ লগত জড়িত এই শব্দটো ফ্ৰী থ্ৰো তাৰ মানে কেতিয়া যেতিয়া ফাউল হয় ধৰি লোৱা হেখন খেলত যোনটো অপজিশনত বিৰোধী যোনটো পাৰ্টি মানে খেল থাকিব খেলুৱৈ থাকিব তেওঁলোকে যদি কিবা ৰুলছ ব্ৰেক কৰে তেতিয়া এইটো পাৰ্টিক কি দিয়া হয় দা চান্স দিয়া হয় যোনটো মানে ফ্ৰী থ্ৰো বুলি কোৱা হয় ঠিক আছে যেতিয়া অপজিশনৰটোৱে তোমাৰ ৰুল ব্ৰেক কৰে ফাউল কৰে সো তেতিয়া হেতু ফ্ৰী থ্ৰো তেওঁলোকক এটা চান্স দিয়া হয় গতিকে হেতু কিহৰ লগত জড়িত হেতু আপোনালোকক কি আছে বেসবল বাস্কেটবল বেডমিন্টন এন্ড ৰেসলিং সো ইয়াৰে শুদ্ধ উত্তৰ হ'ব বি নেক্সট the term checkmate belongs to which game so এই চেকমেটটো কিহৰ লগত জড়িত কেৰম বিলিয়াৰ্ডছ চেছ নে পলো কিহৰ লগত জড়িত চেকমেট সো এইটো জড়িত হৈছে আপোনাৰ অপচন সি শুদ্ধ উত্তৰ ঠিক আছে নেক্সট কোৱেশ্চন এবাৰ সুধিছে which city is called the mecca of
ক্ৰিকেট কোনখন সিটি কোৱা হয় অৰ্থাৎ সেই হেৰি বুলিও ক'ব পাৰে আপোনাৰ কোনখন খেল মানে কোনটো গ্ৰাউণ্ডক কোৱা হয় প্লেগ্ৰাউণ্ডক কোৱা হয় নামটো সুধিব পাৰে গোটেইখিনি মই আপোনালোকক ইয়াতে এক্সপ্লেনেশ্যনত দিয়ে দিছোঁ ইয়াতে সিটি সুধিলে লণ্ডন হ'ব ইংলেণ্ডৰ লণ্ডনত আৰু যদি আপোনালোকক ক্ৰিকেট গ্ৰাউণ্ডটো ষ্টেডিয়ামটো সোধে তেতিয়াহ'লে লৰ্ডছ ক্ৰিকেট গ্ৰাউণ্ড ইন লণ্ডন গতিকে সেইটো আপোনালোকে চাই থৈ দিব কোনটোক কোৱা হয় নেক্সট কুৱেশ্যন সৰি এক ছেকেণ্ড দে এইটো দিলোঁ আমি এবাৰ এইটো হু ইজ ন'ন এজ দি উইজাৰ্ড অফ হকী কাক কোৱা হয় উইজাৰ্ড অফ হকী বুলি কাক কোৱা হয় কিয় কোৱা হয় আমি জানো যাক আমি ফাদাৰ অফ দি ইণ্ডিয়ান স্পৰ্টছ বুলি কওঁ হয়নে ফাদাৰ অফ স্পৰ্টছ বুলি কওঁ কাক কওঁ আপোনালোকে ক'বই পাৰিব তেখেতৰ জন্মদিনটোতে আমি তেখেতৰ জন্মদিনটোতে কি পালন কৰোঁ নেশ্যনেল স্পৰ্টছ ডে পালন কৰোঁ তেখেত কোন হয় যাৰ নামত আচলতে আমাৰ যোনটো হাইয়েষ্ট স্পৰ্টিং এৱাৰ্ড যোনটো আমাৰ সৰ্বোচ্চ খেলৰ লগত জড়িত পুৰস্কাৰ বা তোমাৰ যিটো ট্ৰফি সেইটো দিয়া হয় সেইটো কি হয় মেজৰ ধ্যান চন্দ্ৰ খেল ৰত্ন এৱাৰ্ড হয়নে মেজৰ ধ্যান চন্দ্ৰ খেল ৰত্ন এৱাৰ্ড সেই এৱাৰ্ডটো এতিয়া জড়িত কোন আপোনালোকে ক'বই পাৰিব তেখেত হৈছে মেজৰ ধ্যান চন্দ্ৰ শুদ্ধ উত্তৰ হ'ব দি যোনে গ্ৰেটেষ্ট প্লেয়াৰ হয় হকীৰ চ' তেখেতক কোৱা হয় উইজাৰ্ড অফ হকী আৰু তেখেতৰ নামতে কি কৰা হয় খেল ৰত্ন এৱাৰ্ডটো প্ৰদান কৰা হয় আৰু তেখেতক ফাদাৰ অফ স্পৰ্টছ ইন ইণ্ডিয়া বুলিও তেখেতক জনা যায় নেক্সট কুৱেশ্যন ইয়াতে দিছোঁ হিজ বাৰ্থ অগষ্ট 29 ইজ চেলিব্ৰেটেড এনুৱেলি ইন ইণ্ডিয়া এজ নেশ্যনেল স্পৰ্টছ ডে ইন হিজ অনাৰ চ' আপোনালোকক সুধিব পাৰে যে কাৰ জন্মদিনটোত জাতীয় ক্ৰীড়া দিৱস হিচাপত পালন কৰা হয় এইখিনিতে আপোনালোকক এটা মই কুৱেশ্যন সুধিব বিচাৰিছোঁ আপোনালোকক অভিৰুচি ক্ৰীড়া দিৱস বুলি যদি সোধে অভিৰুচি স্পৰ্টছ ডে বুলি যদি সোধে তেতিয়া আপোনালোক কি লিখিব অভিৰুচি স্পৰ্টছ ডে বা অভিৰুচি ক্ৰীড়া দিৱস বুলি ক'লে আপোনালোকে কাৰ দিনত কাক সুঁৱৰি পেলাই সেই স্পৰ্টছ ডেটো পালন কৰা হয় আৰু কেতিয়া কৰা হয় আপোনালোকে কমেণ্টত জনাব এইটোতো মই ক'লোৱে নেশ্যনেল স্পৰ্টছ ডেটো আপোনালোকক কৈ দিলোঁ আগষ্টৰ 29 যোনগৰাকী ব্যক্তি অৰ্থাৎ মেজৰ ধ্যান চন্দ্ৰৰ তেখেতৰ জন্মদিনটোতে অৰ্থাৎ 29 আগষ্টত নেশ্যনেল স্পৰ্টছ ডে হিচাপত পালন কৰা হয় নেক্সট অলিম্পিকৰ ওপৰত আমাৰ বিভিন্ন ধৰণৰ কুৱেশ্যন আহিব পাৰে অলিম্পিক মটো আপোনালোকে অলিম্পিকত কেইটা ৰিং আছে অলিম্পিকৰ ফ্লেগত কেইটা ৰিং আছে আপোনালোকে ক'ব পাৰিব মই কাৰণ এইবোৰ বুজাইছোঁ আৰু আপোনালোকে চাইছেও যে অলিম্পিকৰ সেই ৰিং কেইটাত কোনটো কালাৰ আছে আৰু সেই কালাৰে কোনখন কণ্টিনেণ্টক বুজায় সেই ধৰণৰো আমি কুৱেশ্যন পঢ়িছোঁ আগতে গতিকে আজি আহা আমি অলিম্পিকৰ মটোটো চাই লওঁ প্ৰথমতে অলিম্পিকৰ মটো এইটো এটা লেটিন ৱৰ্ড হয় এইকেইটা এই শব্দকেইটাৰ অৰ্থ কি বুজাইছে ইয়াতে কি আমি যদি চাওঁ অৰ্থটো কি হয় এই লেটিন ৱৰ্ড কেইটাৰ অৰ্থ কি হয় বুলি যদি আমাক সোধে তেতিয়াহ'লে অপশ্যনত আপোনালোকে দেখিছে ষ্ট্ৰংগাৰ ফাষ্টাৰ ব্ৰাইটাৰ বিত দেখিছে ফাষ্টাৰ হায়াৰ ষ্ট্ৰংগাৰ চিট দিছে ব্ৰাইট ষ্ট্ৰং হাই দিছে উইন প্লে ফাইট চ' ইয়াতে শুদ্ধ উত্তৰ কি হ'ব আপোনালোকৰ চিৰিয়েলি যদি আপোনালোকে চাই যায় ইয়াতে অপশ্যন B2 হ'ব ফাষ্টাৰ হায়াৰ এণ্ড ষ্ট্ৰংগাৰ যিটো অলিম্পিকৰ মতো কিন্তু 2021 চনৰ পৰা ইয়াত আৰু এটা শব্দ তোমাৰ ইনক্লুড কৰা হৈছে যিটোৰ মিনিং হৈছে মানে যোনটো হৈছে টুগেডাৰ চ' ইয়াতে আপোনালোকক ইনিচিয়েলি এইটোৱে আছিলে মটো অলিম্পিকৰ মটো যদি আপোনালোকক এইটো দিছে এইটোৱে লিখিব যদি আপোনালোকে দেখিছে টুগেডাৰ ৱৰ্ডটো লিখি দিছে এইটো চাব দ্য নিউ অলিম্পিক মটো নাও ৰিডছ ফাষ্টাৰ হায়াৰ ষ্ট্ৰংগাৰ টুগেডাৰ চ' ইয়াতে এটা কমিউনিটাৰ শব্দটো ইয়াত ইনক্লুড কৰি দিয়া হৈছে গতিকে ইয়াতে আপোনালোকে মটোটো যদি এইটো দেখিছে তেতিয়াহ'লে এইটো দিব কিন্তু এইটো যদি অপশ্যনত নাই টুগেডাৰ দিয়াটো যদি নাই তেতিয়াহ'লে আপোনাৰ ফাষ্টাৰ হায়াৰ ষ্ট্ৰংগাৰে হ'ব চ' অপশ্যন কি হ'ব B2 আমাৰ শুদ্ধ হ'ব নেক্সট কুৱেশ্যন দ্য ফিফা হেডকোৱাৰ্টাৰ ইজ ইন ক'ত আছে ফিফা হেডকোৱাৰ্টাৰ ক'ত আছে অপশ্যন A শুদ্ধ হ'ব আপোনাৰ ঠিক আছে ইয়াতে মই দি দিছোঁ জুৰিচ ছুইজাৰলেণ্ড অৰ্গেনাইজেশ্যন ৱাজ ফাউণ্ডেড ইন পেৰিছ ফ্ৰান্স অন মে 1904 মে 21 ঠিক আছে এইখিনি আপোনালোকে মনত ৰাখি থ'ব ঠিকে দিছিলোঁ ফিফা হেডকোৱাৰ্টাৰ ক'ত আছে ফাৰ্ষ্ট আপোনালোকক ফিফা ৱৰ্ল্ড কাপৰ বিষয়ে সুধিলোঁ ক'ত আছিলে চেম্পিয়ন কোন হৈছিলে সেইটো দিলোঁ
সো ফাৰ্ষ্ট মডাৰ্ণ অলিম্পিক এইটো এটা PYQs হয় আপোনালোকে হয়তো এডিআৰইৰ কোনবা এটা পৰীক্ষাত আহিছিলে এই প্ৰথম মডাৰ্ণ অলিম্পিক ক'ত হৈছিলে বুলি কেতিয়া হৈছিলে বুলি যদি আপোনালোকক সোধে একদম এনচিয়েন্ট অলিম্পিক আৰু আগতে আছিলে 776 BCতে আপোনাৰ অলিম্পিক হৈছিলে বাট সেইটো ৰিলিজিয়াছ তেনেকুৱা আছিলে ৰিলিজিয়াছ হেৰি টাইপ আছিলে তোমাৰ ধৰ্মীয় অনুষ্ঠান টাইপ আছিলে এনচিয়েন্ট টাইমৰ যোনটো অলিম্পিক আছিলে সেইটো গ্ৰীচৰ অলিম্পিয়া নামৰ এটা জেগাত অনুষ্ঠিত হৈছিলে সেইকাৰণে অলিম্পিক বুলি কোৱা হয় সো গ্ৰীচৰ অলিম্পিয়া নামৰ সেই জেগাটোত প্ৰথমবাৰৰ এনচিয়েন্ট যদি চাই সেই 776 BCতে কি হৈছিলে অনুষ্ঠিত হৈছিলে এইটো কিন্তু বৰ্তমান সময়ত আধুনিক যেটো অলিম্পিক গেমছ বুলি যদি আপোনালোকক সোধে তেতিয়া হলে ইয়াৰ কোনটো হ'ব এক সেকেন্ড সো ইয়াতে যদি আপোনালোকৰ আধুনিক ভাৰতৰ আধুনিক মই এটা সাউন্ড পাই পেলাই ডিস্ট্ৰেক্ট হৈ গলো সেইকাৰণে কাৰণ আজি ৰাতিপুৱা আৰ্থকুৱেক আহিছিলে ন ৰাতিপুৱাৰ ভাগত আহিছিলে সো সেইটোৱে ব্ৰেইনত খেলি আছে যে ভূমিকম্প আহে নেকি কাৰণ সেই বস্তুটো সবতকে ভয় লাগে আৰ্থকুৱেক যে এই মাত্ৰ কিবা এটা সাউন্ড শুনিলো ওপৰত ভাবিলো যে আকৌ ভূমিকম্প আহিলে নেকি ভূমিকম্প আহিলে সেইকাৰণে সেইটো আহিলে একদম মাথায় কাম নকৰা হৈ যায় এনিৱে সো ইয়াতে আমি পঢ়ি আছিলো মডাৰ্ণ অলিম্পিক গেমৰ কথা সো মডাৰ্ণ অলিম্পিক কেতিয়া হৈছিলে হে গ্ৰীচতে হৈছিলে গ্ৰীচৰ এথেন্সত অনুষ্ঠিত হৈছিলে আপোনালোকক গুটেখিনি মই দি দিছো এনচিয়েন্ট খিনিও মই আপোনালোকক কলো এনচিয়েন্ট ইয়াতে হয়তো লিখি দিয়া নাই এনচিয়েন্ট অলিম্পিকৰ বিষয় বাট অলিম্পিয়া নামৰ জেগাটোত তোমাৰ কি হৈছে অলিম্পিয়া নামৰ যোনটো গ্ৰীচৰ অলিম্পিয়া নামৰ জেগাত তোমাৰ ফাৰ্ষ্ট এনচিয়েন্ট অলিম্পিক অনুষ্ঠিত হৈছিলে সেই 776 BCতে সো ফাৰ্ষ্ট মডাৰ্ণ অলিম্পিক এতিয়া ক'ত হৈছিলে এথেন্সত হৈছিলে গ্ৰীচৰ এথেন্সত অনুষ্ঠিত হৈছিলে 1896ত হৈছিলে ঠিক আছে সো এইটো কেতিয়াবা সুধিব পাৰে ইয়াৰ লগত জড়িত কোন হয় বেৰন পিয়েৰ ডি কুবেৰটিন হৈছিলে তোমাৰ যাক আমি মডাৰ্ণ অলিম্পিকৰ ফাদাৰ বুলি কওঁ গতিকে এই কোৱেশ্চনটো কেতিয়াবা সুধিব পাৰে সেইকাৰণে মই আপোনালোকক এক্সপ্লেনেশ্যনত দিয়ে দিছো নেক্সটটো কোৱেশ্চন সুধিছে দ্য টাৰ্ম স্লেম ডাংক ইজ ইউজড ইন সো এই টাৰ্মটো ক'ত ইউজ কৰা হয় স্লাম ডাংক শব্দটো ক'ত ব্যৱহাৰ কৰা হয় সৰি দে এক সেকেন্ড সো স্লাম ডাংক শব্দটো কিহত ব্যৱহাৰ কৰা হয় কি খেলত মই আজি এই ধৰণৰ কোৱেশ্চন আপোনালোকক ভালেখিনি দিলো কোনটো খেলৰ লগত কি ধৰণৰ ড্ৰিবল হওক গুটেখিনি আপোনালোকক দিবলৈ চেষ্টা কৰিছো সো এইটো কিহৰ লগত জড়িত অপচন এ বাস্কেটবল নেক্সটটো এইবাৰ সুধিছে দ্য স্পৰ্টছ স্নুকাৰ আচ্ছা ইয়াতে এইটো নালাগে দেই স্নুকাৰটো আপোনালোকে জানে নিশ্চয়কৈ স্নুকাৰৰ লগত ৰিলেটেড মই আগতেও আপোনালোকক কোৱেশ্চন দিছো খেলুৱৈ চেম্পিয়ন বহুত কেইবাৰ হোৱা দিছিলো মনত আছে চাগে সো স্নুকাৰ ক'ত অৰিজিনেট হৈছিলে এইটো যদি আপোনালোকক সোধে ইংলেণ্ড ইণ্ডিয়া স্কটলেণ্ড নে ফ্ৰান্স সো ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপচন বি ইণ্ডিয়া সেই ব্ৰিটিছাৰসকল থকাৰ সময়তে কি হৈছিলে ইয়াৰ তোমাৰ এই খেলটোৰ মানে অৰিজিন হৈছিলে ব্ৰিটিছাৰসকলে 19th চেঞ্চুৰীত আৰু 1870sৰ মানে সেইটো দশকৰ সেইখিনি সময়তে আহিছিলে গতিকে সেই যেটো খেল স্নুকাৰটো আপোনালোকে জানে সেইটো তেতিয়াৰ সময়তে তেওঁলোকে অৰিজিনেট কৰা বুলি কোৱা হয় গতিকে সেইখিনি সময়ৰ পৰা আহিছে আপোনালোকক যদি সেই জেগা টুকুৰা সোধে কোনটো জেগাত ইণ্ডিয়াৰ ক'ত আহিছিলে বুলি কেতিয়াবা দিব পাৰে আপোনালোকৰ কান্ট্ৰি কেইখনৰ নাম নিদিবও পাৰে অপচনত কেতিয়াবা জেগাটো দিব পাৰে সো আপোনালোকক কৈছো সেই জেগাটোৰ নাম আপোনালোকে কমেন্ট কৰি পেলাই জনাব গতিকে খেলৰ লগত জড়িত মই আজি এইখিনি কোৱেশ্চন দিছো আপোনালোকক এইখিনি ভাল ধৰণে আজি মনত ৰাখক আৰু এইখিনি মনত ৰাখক আৰু অন্য বিষয়বস্তুসমূহ ভাল ধৰণে পঢ়ক নিশ্চয়কৈ ভাল হ'ব সদায় প্ৰেক্টিছ কৰক MCQs প্ৰেক্টিছ কৰক টপিক পঢ়িবলৈ চেষ্টা কৰিব আৰু লগতে আপোনালোকৰ যদি কিবা ডাউটছ থাকে কিবা কনফিউজন থাকে আমাৰ লগত যোগাযোগ কৰিব পাৰে কমেন্টত জনাব পাৰে কিবা থাকিলে বাকি ক্লাছটো চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনাইছো পুনৰ এটি ক্লাছত আপোনালোকক লগ পাম তেতিয়ালৈকে ভালে থাকিব সুস্থ থাকিব বাই বাই